ছাত্রছাত্রী সকল আজি আলোচনা করি ক্লাস এইটর অনুশীলনী এগারর ইর পাঁচ নম্বর প্রশ্নের পর পাঁচ নম্বর প্রশ্ন দিয়েছে যদি এ প্লাস বি ইকুয়াল টেন আর এ বি ইকুল ফাইভ তেনে এ স্কুয়ার প্লাস বি মান মানলোয়া সবাই এই সমাধান করম

অবেদটো অলপ আগত দেখাইছে এইটো অবেদ এ প্লাছ বি হোলী স্কুৱেৰ মাইনাছ টুৱেচ এ বি এইটো অৱ ব্যৱহাৰ কৰিবা এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ টুৱেচ এ বি এইটো অবেদ আমি ব্যৱহাৰ কৰিম ইয়াত চাবা এ প্লাছ বি এ প্লাছ বি মানে কিমান দি আছে টেন এ প্লাছ বিৰ ওপৰত কি আছে স্কুৱেৰ স্কুৱেৰ দিবা মাইনাছ টু টুৰ লগত এ বি টো কি হৈ আছে পুৰণ হৈ আছে এ বি এ বি মানে ইয়াত কিমান দি আছে ফাইভ দশ স্ক্যার করলে দশ দশ গুণ কি হবো একশ বিয় দুই পাঁচ গুণ দশ একশোরপা দশ গলে কি হব নব্বই এই আমার এক নম্বর টু এন্সার একদম সহজ তোমাল অভেদ কেটা খালি মনত রাখবা যে এ স্কোয়ার প্লাস বি স্কোয়ের অভেদটা হয়েছে এ ইকল এ প্লাস বি হোলি স্কোয়ার মাইনাস টু আইসিবি এইটেছে এক নম্বর টোর এনসার দুই নম্বর কোয়েশন কি কে যদি থ্রি এ প্লাস বি ইকুয়েল এইটেন আর এ বি ইকল টুয়েলভ তেনে নাইন এ স্কোয়ের প্লাস বি স্কুৱেৰ মান ওলোৱা এইবাৰ আমাক থ্ৰী এ প্লাছ বিৰ মান দি আছে আৰু এ বিৰ মান দি আছে আমি নাইন এ স্কুৱাৰ প্লাছ বি স্কুৱেৰ মানটো ওলাব লাগে চাবা দিয়া আছে থ্ৰী এ প্লাছ বি ইকুৱেল এটিন এ বি ইকুৱেল টুৱেলভ নাইন এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ওলাব লাগে লিখি ল'বা তাকে নাইন এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ মানে আমি এনেকৈ লিখিব পাৰিম এইটো যে নাইন টন ভাঙি ল'ব পাৰিম বৰগমন আছে নাইনৰ তিনি থ্ৰী এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এইটো আমি এনেকৈ ভাঙি ল'লে সূত্ৰটো হ'ব টুৱাইচ এ বি এ মানে কিমান আছে ইয়াত থ্ৰী এ আৰু বি মানে কিমান আছে বি মানে বি এ আছে এইটো আমি সূত্ৰত ভাঙি ল'লোঁ এইবাৰ চাব এইখিনি আমি এনেকৈ লিখিব পাৰিম থ্ৰী এ প্লাছ বি হোল স্কুৱেৰ ক'ত স্কুৱেৰ আছে এনেকৈ লিখিব পাৰিম থ্ৰী এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ দুই তিনি গুণ ছয় লগত কি আছে এ বি এ বি এ বি মানে ইয়াত কিমান দি আছে বাৰ বাৰটো পাহৰি দিবা এইবাৰ চব থ্ৰী এ প্লাছ বি থ্ৰী এ প্লাছ বি মানে কিমান দি আছে ইয়াত এইট্টিন মানে এইট্টিন থ্ৰি এ প্লাছ বি হ'ল স্কুৱেৰ আছে মানে এইট্টিনটোত কি হ'ব স্কুৱেৰ মাইনাছ ছয় বাৰ গুণ কিমান হ'ব ছেভেণ্টি টু চবেই এইট্টিন স্কুৱেৰ কৰিলে কিমান হ'ব তিনিশ চৌব্বিছ মাইনাছ কিমান আছে ছেভেণ্টি টু

ইয়াত আমাক থাৰ্টি ছিক্স এক্স স্কুৱেৰ আৰু টুৱেণ্টি ফাইভ ৱাই স্কুৱাৰৰ প্লাছৰ মান দি আছে টু জিৰ' ফ'ৰ আৰু এক্সৰ মানটো দি আছে আমি ছিক্স এক্স প্লাছ ফাইভ ৱাইৰ ৱানটো ওলাব লাগিব গতিকে চাবা আমি থাৰ্টি ছিক্স এক্স স্কুৱেৰ প্লাছ টুৱেণ্টি ফাইভ স্কুৱেৰটো এনেকৈ লিখিব পাৰিম যে থাৰ্টি ছিক্সৰ জেগাত আমি ছিক্স লিখিব পাৰিম ছিক্স এক্স স্কুৱেৰ মানে কি ছয় ছয় গুণ থাৰ্টি ছিক্স হ'ব প্লাছ টুৱেণ্টি ফাইভৰ জেগাত কি লিখিব পাৰিম ফাইভ ৱাই স্কুৱেৰ এনেকৈ আমি

বি বি মানে কিমান ফাইভ ৱাই প্লাছ বি স্কুৱাৰ মানে কিমান হ'ব ফাইভ ৱাই স্কুৱেৰ ফাইভ ৱাই স্কুৱাৰ এইবাৰ চাবা এইখিনি আমি ভাঙি দিছোঁ এইবাৰ পৰা চাবা ছিক্স এক্স স্কুৱেৰ ক'লে কিমান হ'ব থাৰ্টি ছিক্স এক্স স্কুৱেৰ প্লাছ দুইশ এগুণ বাৰ বাৰ পাঁচ গুণ কিমান হ'ব ষাঠি এক্স ৱাই প্লাছ পাঁচ দুই বাৰ পূৰণ কৰিলে কিমান হ'ব টুৱেণ্টি ফাইভ

থাৰ্টি ছিক্স এক্স স্কুৱেৰ প্লাছ টুৱেণ্টি ফাইভ ৱাই স্কুৱেৰ মানে কিমান দি আছে দুইশ চাৰি ইয়াত কি বহাবা দুইশ চাৰিব হ'ব তাৰপিছত প্লাছ আছে ষাঠি পুৰণ এক্স ৱাই এইবাৰ দুইশ থাৰ্টি ছিক্স এক্স স্কোৱাৰ প্লাছ টুৱেণ্টি ফাইভ ৱাই স্কোয়াৰ দুশ চাৰি বহাইছোঁ ছিক্সটি আছে ছিক্সটিৰ লগত এক্স ৱাই এক্স ৱাই মানে ইয়াত কিমান আছে ছোৱাই টু আছে গতিকে এক্স ৱাইত থাকি আমি কি বহাব পাৰিম টু বঢ়াব পাৰিম দুইশ চাৰি যোগ দুইশ এগুণ বাৰ কিমান হ'ব এশ বিছ ত' যোগ কৰি দিয়া যোগ কৰিলে কিমান হ'ব চাৰি দুই এক দুই তিনি কিমান হ'ব তিনিশ চৌব্বিছ গতিকে এইটো হৈছে আমাৰ তিনি নম্বৰটোৰ এন্সাৰ একদম সহজ তোমালোকে খালী মনোযোগ দি পুঁজি ল'বা এইটো হৈছে তিনি নম্বৰটো এন্সাৰ চাৰি নম্বৰ দি আছে এ মাইনাছ থ্ৰী বি ইকুৱেল ছিক্স আৰু এ বি ইকুৱেল মাইনাছ ওৱান হ'লে এ স্কুৱেৰ প্লাছ নাইন বি স্কুৱেৰ মানুহ লোৱা আমাক এইবাৰ এ মাইনাছ থ্ৰী বিৰ মান দি আছে আৰু এ বিৰ মান দি আছে আমি এ স্কুৱাৰ প্লাছ নাইন বি স্কুৱাৰ ওৱান টু ল'ব লাগে গতিকে চাবা এইখিনি দি আছে এ মাইনাছ থ্ৰী বি ইকুৱেল ছিক্স এ বি ইকুৱেল মাইনাছ ওৱান এ স্কুৱেৰ প্লাছ নাইন বি স্কুৱাৰ ওৱান টাব লাগে গতিকে এ স্কুৱেৰ প্লাছ নাইন বি স্কুৱেৰ ইকুৱেল আমি এইটো এনেকৈ লিখিব পাৰিম এ স্কুৱেৰ প্লাছ যিহেতু নৰ বৰগমন আছে কিমান তিনি গতিকে থ্ৰী বি হ'ল স্কুৱেৰ বা এইটো আকৌ এনেকৈ এটা সূত্ৰত এইটো এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ সূত্ৰটো হৈছে এ মাইনাছ বি এ মানে এ আছে মাইনাছ বি মানে থ্ৰী বি এ মাইনাছ বি হোলী স্কুৱেৰ প্লাছ টুৱাইচ এ বি এইবিলাক তোমাৰ সূত্ৰকেইটা চাবা এ স্কুৱেৰ প্লাছ বি স্কুৱাৰ সূত্ৰ হৈছে এ মাইনাছ বি হোলী স্কুৱেৰ প্লাছ টুৱাইচ এ বি এ মানে এ আছে বি মানে থ্ৰী বিচাৰা এ মাইনাছ থ্ৰী বি হোলী স্কুৱেৰ ইয়াত এ মাইনাছ থ্ৰী বি মানে কি ছিক্স আছে ছিক্স ইয়াৰ ওপৰত স্কুৱেৰ আছে স্কুৱেৰ দিবা প্লাছ দুই তিনিগুণ ছয় পুৰণ এ বি থাকিল এ বি মানে ইয়াত কিমান দি আছে এ বি দি আছে মাইনাছ ওৱান গতিকে এ বি ঠাইত কিবা হ'বা মাইনাছ ওৱান ছয় ছয় গুণ ছয়ত্ৰিছ প্লাচে মাইনাছে কি হ'ব মাইনাছ ছয় এক গুণ ছয় থাৰ্টি ছিক্সৰ পৰা যদি ছয় আমি বাদ দিওঁ কিমান হ'ব থাৰ্টি এইটোৰ এন্সাৰ হ'ব আমাৰ কিমান ত্ৰিছ ত' এইটো হৈছে চাৰি নম্বৰটোৰ এন্সাৰ পাঁচ নম্বৰৰ চাবা

কি লিখে পিম থ্রি এন হোল স্কুয়ার এনেক আমি লিখে লোব পারি তারপর আমি একটা সূত্রত পেলাই দিব দিম এটা এ স্কুয়ার অল্প আগত করে লো শ্যাম সূত্র এ স্কুয়ার প্লাস বি স্ক্যার সূত্র হয়েছে টু এম মাইনাস থ্রি এন এ মাইনাস বি হোল স্কুয়ের এ মাইনাস বি হোল স্ক্যার প্লাস টু এম এন অল্প আগত করেছো শ্যামসূত্র টু এ মানে সূত্রটার আগে লিখল টু এম এন এবার চাবা এই সূত্র যে এ স্কোয়ার প্লাস বি স্কোয়ার মানে এ মাইনাস বি এ মানে টু এম মাইনাস বি মানে থ্রি এন হোল স্কোয়ার প্লাস টু এ বি এ বি মানে ইয়াত কি আছে এ মাইনাস এম ডাইরেক্ট এম এর বহাই দিয়েছ বা এ বি বিও বহাব এবার সবা এবার টু এম টু এম মানে টু এম মাইনাস থ্রি এন এইট সবা টু এম মাইনাস থ্রি এন মানে কি চৈদ্দ গতি আমি কি লিখে পিম ফোরটিন স্কুয়ার প্লাস টু ইন্টু এম এন এম এন মানে কি আছে এম এন মানে আছে সাত চৈদ্ চোদ্দ গুণ এশ ছিয়ানব্বই প্লাস দুই সাত গুণ চৈদ্ এশ ছিয়ানব্বই চৈধটা যোগ করে দিয়া ছয় সাত দশ নয় কে কিমান হব দশ দহ একে এঘাৰ দুই দুইশ দহ দুইশ কিমান হ'ব দহ হ'ব গতিকে এইটো হৈছে আমাৰ পাঁচ নম্বৰটোৰ এন্সাৰ একদম সহজ অলপ চাৰি নম্বৰটোৰ নিচিনাই প্ৰায় গতিকে এইটো হৈছে পাঁচৰ পাঁচ নম্বৰটোৰ এন্সাৰ গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে ইয়াৰ পিছত ছয়ৰ পৰা আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো লাইক কৰিব ছাবস্ক্ৰাইব কৰিবা থেংক ইউ